আছিলে, কমচে কম 15-16খন মুখা পচিব, ল'ৰা ছোৱালীক আমি কিবা কিবি এটা এইভাৱ পাইছিলে, কিন্তু হ'ব নাই। আমাৰ গাঁৱৰ নৈ কাণ চাপৰিত প্ৰতি বছৰে আমি মুগা পুহি থাকোঁ, কিন্তু এই বছৰৰ নিচিনা মুগা আমি দেখাই নাই, কাৰণ আমি মুগা এই জেঠমহীয়া মুগা পুহিয়েই আমি ঘৰৰ পোহপাল বা ল'ৰা ছোৱালী পঢ়া শুনা টকা অৰ্জন কৰোঁ। এতিয়া এই বছৰ কি হৈছে, এতিয়া লগালোহে ইমান ধুনীয়াকৈ মুগাখিনি হৈ গ'ল, গোটেই গছ খাই শেষ কৰি দিলে, পকিবৰ সময়ত কালি আজি লগাইছোঁ, আগবেলা একোৱেই নাই, এতিয়া একদম দুপৰীয়া গোটেইখন ওপৰত ওলমি গ'ল, আৰু এটা মুগা পকা চাবলেই নাপালোঁ, কালি মাত্ৰ মুগা 24টা চাইছিলোঁ পকা, আমাৰ এটা পৰা একো নাই, কাৰণ মুগা পুহিয়ে আমি জীৱিকা নিৰ্বাহ কৰি আছোঁ। এই ক্ষেত্ৰত ৰেচম বিভাগৰ লোক আহিছে নাই খবৰ? নাই, আমাক কোনো খবৰ খাতি আজিলৈকে লোৱাহিয়েই নাই। আমাৰ মুগাটো তিনি ওলোৱাৰ পৰা পচা বেমাৰটো আৰম্ভ হৈ গ'ল, পচা বেমাৰ এই ওপৰলৈ দিছোঁ আৰু খাইছোঁ আৰু ওলমিছোঁ আৰু ওলাব গৈছে, পৰি গৈছে, এতিয়া আমি পকা চাবলৈ আমি মুগা নাপালোঁ, তাৰপিছত আমি পকা এৰি দিব লগা হৈ গ'ল। এতিয়া প্ৰত্যেকে প্ৰায় 10-15 হাজাৰকৈ মুগা ধৰিলে, এতিয়াতো এটাও নাই, এখনো মুগা কোনো নেপালে, মিনিমাম 15 হাজাৰকৈ ধৰি ল'লোঁ, এই 5 ঘৰ মানুহৰ 75-75 হাজাৰ মুগা পকে ধৰা, গতিকে আমি খেতিয়ক সিমান হিচাপে আমি আৰু কি কৰি চলিম, যদি এইটো যদি আমাৰ একো উপায় নাপাওঁ তেতিয়াহ'লেতো চলিব ব্যৱস্থা নাই, আমিতো সকলো পৰিয়াল থকা মানুহ। ৰেচন বিভাগৰ মানুহ আহিছে নেকি? ৰেচন বিভাগৰ মানুহ অহা নাই।